हरे कृष्ण मायापुर जात्रा आही आमी एते उपस्थित होइछुहि ए मायापुरर एटा अत्यंत पवित्र स्थान जाका जनप्रिय भावे कोआ हय मासिर बाड़ी अर्थात महाप्रभुर मासिर बाड़ी जो महाप्रभुहे शैशवते बहु लीला करिसिल तेर क्रिया स्थान आछे शैशवते मासिर बाड़ीत आही महाप्रभु तेर दिनबोर अतिबाहित करिसिल आरु ए मासिर बाड़ीते चारिजन महान वैष्णवर समाधि मंदिर आछे प्रथमे आमार मंदिरर प्रांगणत समाउतेई आपनालोके देखा पाबो सुदूरत एखन रंगा ध्वजा आपनार उड़ी आछे ए ध्वजार तलते आछे श्रील भक्ति सिद्धांत सरस्वती ठाकुर प्रभुपादर समाधि तार पाछत आमार तलत आछे आमार साक्षात वैराग्य मूर्ति श्री गौर किशोर दास बाबाजी महाराजर समाधि तार पाछत आछे आमार श्रील भक्ति प्रज्ञान ज्योति गोस्वामी महाराजर समाधि तार पाछत आछे आमार समीपते श्रील भक्ति गौरव श्रील भक्ति गौरव गोस्वामी महाराजर समाधि आरु एई चारिजन महाराजर समाधिर लगते आछे भक्ति सिद्धांत सरस्वती ठाकुर प्रभुपादर भजन कुटी जी जार जी ठाईत बहि भक्ति सिद्धांत सरस्वती गोस्वामी ठाकुर प्रभुपादे भजन करिछिल हरिनाम करिछिल भजना करिछिल तप करिछिल जप करिछिल आरु एई पवित्र स्थानत चारिजन महाराजर समाधि एकत्रित होवार बाबे इ वैदव वैष्णवर एक अत्यंत आकर्षणर केन्द्रस्थल हो पड़े तार पाछत आमी आरु एटा कथा विशेष उल्लेखयोग्य जे मायापुरक कोवा हय गुप्त वृंदावन अर्थात श्रीकृष्ण भगवानर तेर लीलास्थान वृंदावन द्वापर जुगत आसिल आरु कलि जुगत भगवाने तेर धामखन नमाय निछिल जि कारण आमार कोवा हय श्रीकृष्ण चैतन्य प्रभु जीवे दया करी सपार सद श्रयु धाम सहयोग धाम नमाय आनी मायापुरले तार साक्षात प्रमाण हिसाब से यह ठाई विराज करी आसे जी ठाईत आसे श्याम कुंड राधा कुंड गिरिवर्धन যেটো আমার বৈষ্ণব ভজনত গোয়া হয় শ্যাম কুন্দ রাধা কুন্দ গিরি গোবর্ধন জয় রাধে জয় কৃষ্ণ জয় বৃন্দাবন এই হল গুপ্ত বৃন্দাবন বৃন্দাবন সুদূর ইয়ার প্রায় হাজার কিলোমিটার দূরত অবস্থান করা গুপ্ত বৃন্দাবন সকল ভক্তর বাবে যাবর বাবে অত্যন্ত সুচল নহয় সেয়ে যদি আমি ভক্তই ভক্তি সহকারে আহি এই গুপ্ত বৃন্দাবনত থকা ভগবানর স্বয়ং ধাম আমি যদি দর্শন করিব পারো ভক্তি সহকারে তেতিয়া হলে আমি বৃন্দাবন দর্শনের বৃন্দাবন তীর্থর যি যাত্রার ফল সেই ফল সম্পূর্ণরূপে ইয়াত আদায় করিব পারো এতিয়া আমি লাহে লাহে যাম আপনাদের দেখাম ইয়াত থকা রাধাকুণ্ড এয়া আমার শ্যামকুণ্ড কুণ্ড ইতিমধ্যে আমি পার হয়ে আহিলু গতি এয়া আমার সম্মুখত আপনাদের সকলে দেখা পাইছে শ্যামকুণ্ড অর্থাৎ ই হল বৃন্দাবনের শ্যামকুণ্ডর সম্পূর্ণ সাক্ষাৎ একই রূপত ইয়াত বিরাজ করেছে শ্যামকুণ্ডরূপে আর তার সোঁহাতে আছে রাধাকুণ্ড এয়া রাধাকুণ্ড ভুল হল এখিনি হল রাধাকুণ্ড আর ইয়ার সোঁহাতে আছে শ্যামকুণ্ড রাধাকুণ্ড আর শ্যামকুণ্ড ইয়াত এখানে বিরাজ করেছে আর এটি আমি লাহে লাহে গোবর্ধনের ফলে ধাবিত হয়েছু এ আপনাদের দেখিছে আমার সাক্ষাৎ গোবর্ধন ইয়াত বিরাজ করে আছে আর এই গোবর্ধন বিশেষ মন করবলগিয়া হল যে কলি যুগত দাপর যুগর যে গোবর্ধন আছিল তার তুলস্তয় মুনির অভিশাপর বাবে আমার যে গিরি গোবর্ধন কি প্রতি বছর প্রতিদিনে একটা সরিয়হর তিল সমানক মাটির তলত ধূর তলত হ্রাস পাই গই আছে গই আছে গই আছে আর এটা হয়তো বহু কলিযুগর শেষত এই গোটেই বৃন্দাবনত থকা অর্থাৎ ভূবৃন্দাবনত থকা যি গোবর্ধন সি হয়তো এটা অতি সরু স্তূপলৈ পরিণত হব
আৰু তাৰ বিপৰীতে গুপ্ত বৃন্দাবনত আমাৰ যি গোবর্ধন মন্দিৰ বিৰাজ কৰিছে, ইয়াত জনপ্ৰিয়ভাৱে কোৱা হয় যে সকলো লোকে কয়, বৈষ্ণৱগণে কয় যে এই গোবর্ধনৰ বিশেষ বিশেষত্ব হ'ল ই প্ৰতিদিনে এটা তিলৰ সমানকৈ বাঢ়ি বাঢ়ি গৈ থাকিব, ই প্ৰকট হ'ব আৰু এদিন আমাৰ ইয়াত থকা, ইয়াৰ সমীপত থকা, পৃথিৱীত থকা গোটেই বৈষ্ণৱগণে আহি ইয়াৰ চাৰিওফালে পৰিক্ৰমা কৰাৰ এটা সুযোগ পাব। ইয়াৰ পৰা আমি আপোনালোকক আৰু এটা স্থান দেখাব বিচাৰিছোঁ। এয়া হৈছে দাপৰ যুগত, নহয় শ্ৰীৰামচন্দ্ৰৰ যুগত, ত্ৰেতা যুগত হনুমন্ত আহিছিল শ্ৰীৰামচন্দ্ৰৰ লগত লীলা কৰিবলৈ। তাৰে এক আমাৰ গৌৰাংগ লীলাৰ সময়ত হনুমান আহিছিল মুৰাৰী গুপ্তাৰূপে। সেয়া মুৰাৰী গুপ্তাৰ বাৰী, মুৰাৰী গুপ্তাৰ বাৰীত এতিয়াও মুৰাৰী গুপ্তাৰ তেওঁৰ বাসস্থান বিদ্যমান। আৰু আমি দেখিলোঁ যে এই স্থান যাক আমি গুপ্ত বৃন্দাবন বুলি কওঁ, এই গুপ্ত বৃন্দাবনৰ সাক্ষাৎ সাক্ষীৰূপে আমাৰ শ্যামকুণ্ড, ৰাধাকুণ্ড, গিৰিৰাজ গোবৰ্ধন বিদ্যমান হৈ আমাক সকলোকে আশীৰ্বাদ স্বৰূপে তেওঁলোকে বিৰাজমান হৈ আছে। গতিকে আমাৰ গৌড়ীয় বৈষ্ণৱসকলৰ এটা বিশেষ আকৰ্ষণৰ স্থান হ'ল মায়াপুৰ, কাৰণ মায়াপুৰত আহিলে আমি সাক্ষাৎ বৃন্দাবন যাত্ৰা, বৃন্দাবন দৰ্শন, বৃন্দাবন তীৰ্থৰ যি ফল, সকলো ফল আমি লাভ কৰিব পাৰোঁ। হৰে কৃষ্ণ।